হ্যালো, আসসালামু আলাইকুম, নমস্কার। আপনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ চেনেল নিউ টিভি লগালে। কি খবৰ সকলোৰে? খবৰ সকলো নিশ্চয় খুবই ভাল পাইছে, আলহামদুলিল্লাহ। আমাৰো ভাল। আৰু মুখত কিবা কিবি ওলাই আছে, নাজানো কিবা বেয়া লাগে না মুখত কিবা কিবি ওলালে। তো এতিয়া মানে আগফালৰ পৰা ব্লগটো ষ্টাৰ্ট কৰিলোঁ। সেইফালে বা আৰু মনো আছে, মানে এতিয়া টাইম হ'ল 4:30 হ'ল, মানে আগফালে ওলাই আহিলোঁ। আৰু দিনটো যে কেনেকুৱা হৈ আছে নহয়, আজি ৰ'দ ওলাইছিলে, ৰাতিপুৱা ৰ'দ ওলাইছিলে। এতিয়া চাওকচোন কিমান মানে হেমিকি আছে দিনটো, মানে ভাল লগা নাই একদম। আৰু বতাহ বলি থাকে, একদম অশান্তি লাগি থাকে, গাটো কেনেকুৱা লাগি থাকে, টেলেং পেলেং কৰি থাকে গাটো, একদম মানে কিবা এটা লাগি থাকে আৰু, ভাল নলগা হ'ল আৰু এইটো দিনত। তো এতিয়া আমি যাম, এইফালে দেখাই আছোঁ, এইফালে ৰাজশ্ৰীহঁতৰ ঘৰত যাম, মানে বাহঁতৰ এইফালে, লগতে ঘৰ এখন আছে এইফালেতো, কাৰো ঘৰ নাই এইফালে, সেইফালে ঘৰ এখন আছে। তো আমি হেৰি কি কয়, বহুতক ঘৰত যাম এতিয়া। তো ব'লকচোন আপোনালোককো লৈ যাওঁ। আৰু বহুতো ঘৰখন যে দূৰৰ পৰা চালে যে কিবা এটা ভাল লাগে, মই যে ইয়াত আহিলে যে বাঘ মানে প্ৰত্যেকবাৰ কৈ থাকোঁ, মানে গৰম দিনত আহিলে বেছি ভাল লাগে বহুতো ঘৰখন চাই, একদম পূৰা নিৰৱ বতাহ বলি থাকে, একদম চাওঁচোন দূৰৰ পৰা চালে যে বিৰাটেই ভাল লাগে। তো মই আৰু যোৱাবাৰ আহিছিলোঁ নহয় গৰমত, তেতিয়া গৈছিলোঁ। তো আজি নেক্সট টাইম যোৱা হ'ব। তো ব'লক আপোনালোককো লৈ যাওঁ। আৰু এতিয়া আমি ৰাস্তা দি যোৱা নাই, ইমান ধান খেতি আলি দিয়ে গৈ আছোঁ, মানে এইফালে সহজ হৈ যায়। আৰু মোৰ আগত আছে মনু আৰু বাৰা আছে, আৰু বাৰ পিছত আছে আছিয়ান। আবু আছিয়ানে যে মোক ওচৰত নাহে কিয়? অভিমান কৰি না, টোপনিৰ পৰা উঠিছেহে অলপ আগত। টাইম মানে এতিয়া মানুহ ঘৰলৈ আহিছো, টাইম মানে এতিয়া এয়া আমাৰ দাদাই লাগে আহিছো। আমাৰ ৰাজশ্ৰী কি কৰি আছে? ৰাজশ্ৰী, তুমি বাইৰ লগত নামাতা, কি কৰি আছা তুমি? আইঅ, সি নামাতা, নামাতা মোৰ লগত। আপু তুমি কি কৰি আছা? মুখত যে ইয়াতো দুটা কিবা ওলাইছিলে, তাৰপাছত ইয়াতো দুটা ওলাইছিলে, কিন্তু এইটো কিবা কামুৰিছে, মহে নে কিবা কামুৰিছে, মানে ৰঙা হৈ আছে পুৰা। হা, ইয়াত ৰঙা হৈ আছে ন, কিবা ওলাইছে মুখত, কিবা ওলালে ইমান বেছি বেয়া লাগে নহয়, সেইটো কাৰণে মই ব্লগে শ্বুট কৰিলোঁ, মন যোৱা নাই, কিবা কেনেকুৱা লাগি আছে না। তো বায়ে মোক অহাৰ পাছৰ পৰা মোক কৈ আছে, বায়ে তাত বোলে চুপৰ পেকেট কেইটামান আছে, মানে অনলাইনৰ পৰা আনিছে, অহাৰ পাছৰ পৰা কৈ আছে মোৰ কাৰণে ভাল হ'ব, খাব লাগে খাব লাগে, পাস্তা আনিছে, মেগি চেগি কিবা কিবি আছে, মই নাখাওঁ। মই বায়ে একদম ডেইলি, মানে বায়ে ডেইলি ৰুটিন থাকে, তথাপিও মানে বায়ে মোক কৈ কৈহে দিব লাগে, মোকতো খা, তোমাকতো খা, একদম জোৰ কৰে, ভাল নালাগে ন, তাৰ পাছত এটা খোৱা, তাৰ পাছত এটা খোৱা, বায়ে কৈছে যেতিয়া যোৱা টাইমেই হৈ গ'ল, তো খোৱা টাইম। সেইফালে আমাৰ বাবাই খেলি আছে, বাবু আপু কলিজা, কলিজা কি খেলি আছা তুমি? খাই দিয়াচোন, খাই,
আৰু এফালে আমাৰ বেবি এজন অপহে বেবিক যে বায়ে গালি পাৰি পাৰি পোহাত বহাব লাগে তাৰপিছত স্কুল যোৱাটো যায় স্কুল সাতটাৰ পৰা বা টাইম কেইটা হৈছে স্কুল সাতটা বাজিতে গা ধুই তাৰপিছত চাৰে নটা তোলাই দিয়ে স্কুল নটাৰ পৰা থাকে ন আৰু তাই এক্সামো আছে এক্সাম কেতিয়া পৰা চৌব্বিছ তাৰিখৰ পৰা ন আৰু বিছনাত বহি বহি পঢ়ি আছে ইয়াত বহি পঢ়িব নোৱাৰা পঢ়ে নে না কি কৰি আছে পঢ়ি আছে আচ্ছা আচ্ছা আৰু এইটো এতিয়া বনাম আৰু আছে পেকেট নে এটাই ঢেৰ আছে আৰু এইটো পপকৰ্ণ পপকৰ্ণটো মই বনাম এটা মেইন বস্তু আসিয়ান দাম কিমান 36 যে পুরা গরম হয়ে গেল দিদি ইয়াত হেৰি কি কয় ৰিফাইনো দিব পাৰি তাৰপিছত ঘিউ দিব পাৰি বাটাৰ চাটাৰ এইবিলাক দিলেই হ'ল একদম হাই ফ্লেমত দি অকণমান লৰালম যেতিয়া তাত যেতিয়া ফুটি যাব নহয় ল' ফ্লেমত ফুটি আছে তো এতিয়া মই ল' ফ্লেমত দি এয়া বিকিয়ে মানে খাই খাই স্বাস্থ্য বাঢ়িছে যে এতিয়া মানে এক্সাৰচাইজ কৰি আছে দৌৰি আছে এইটো ট্ৰেডমিলত মই এদিন কৰিছিলোঁ মোৰ যে দুটা অপাৰেশ্যন আছে পিছত মই তাৰপৰা নামিব নোৱাৰোঁ কঁকালৰলৈকে জোৰ নাইকিয়া হৈ গৈছে আছিয়ানে কান্দি আছে তাৰো দৌৰিব লাগে মানে অ মই এতিয়া নামিলো বেটাক চাওক সি দৌৰিবৰ কাৰণে কান্দি আছ ধুনীৰ পৰা অ তোমাক অ চুইচ দিব লাগে চাইছে বাপৰে 3 মিনিট কৰা নাই 7 মিনিট কৰিছো 7 মিনিট 7 মিনিট কৰি মই ঘামি গৈছো আজি ফাৰ্ষ্ট সেইটো কাৰণে তো বায়ে কৈছে আৰু মানে কালিৰ পৰা কৰিবি ভালকে আজি ফাৰ্ষ্ট ন তো হৈ যাব গুড মৰ্ণিং আজি হ'ল তাৰ নেক্সট ডে তো এতিয়া আমি গৈ আছোঁ এইফালে জেঠাই আহি আছে এতিয়া আমি মনোহঁতৰ ঘৰত গৈ আছোঁ মানে যি পিঠাগুড়ি খুন্দিব ঢেঁকীত মানে মিলোতে খুন্দিলে হয় মানে ঢেঁকীত খুন্দিলে অলপ বেছি মানে টেষ্ট হয় পিঠাটো তো এইফালে জেঠাই আহি আছে বাও যোৱা কথা আছিলে বা নাযায় বাৰ গাটো অলপ বেছি বেয়া যোৱাকালিৰ পৰা গাটো বোলে কেনেকুৱা লাগি আছে তো এইফালে জেঠাই জেঠাই
ফলক জেঠাই ইয়াত কিলোতে তিল লৈছে আৰু চেনি আৰু ৰিকি আছে জেঠাই চাউল আছে না বড়া চাউল আছে মানে তিল পিঠা বনাব মানে বাহাদৰ কাৰণে নহয় হেৰি কি কয় এ আম জিজু ভন্টি এজনী থাকে দিল্লী থাকে তো মানে হেৰি আন্টি হত যাব আন্টি আৰু মাহী কোনোবা কোনোবা যাব বাহতৰো যোৱা কথা আছিলে বাহত নাযায় 23 তাৰিখে যাব তো মানে বায়ে মানে পিঠা বনাই দিব ইয়াৰ পৰা তো বলক লগাল আছা আমাৰ কালি ভাইটিয়ে কি কৈছে জানা মইতো দুইখন হাতত এনেকৈ জেতুকা লৈ পেলাই বহি আছিলোঁ তাৰপিছত মানে মুখেদি কিতাপখন এনেকৈ মেলিছোঁ মেলিৰ পৰা পঢ়ি আছোঁ মুখস্থ কৰি আছোঁ তাৰপিছত সি কি কৈছে দুইখন হাতত যে জেতুকা আছে মই এনেকৈ হাতকেইটা তুলি থৈ দিছোঁ সি মোক এনেকুৱা পিঠিত মাৰিছে মাৰি লৈ কৈছে তত এতিয়া মোক মাৰিব নোৱাৰিবি বোলে জেঠাই ভনীয়েক পিতে বেছি সময় নহ'লে ন আৰু কথা পাতিব দিয়া দিয়া হ'ল যে বৰা চাউল যে তো মই আহি গ'লোঁ মানে মই এতিয়া গা ধুম ডেৰটা বাজি গ'ল গা ধোৱাৰ টাইম হৈ গ'ল সেইফালে মুনু গা ধুব গ'ল তাৰপিছত মামীয়ে কৈ আছে তুমি কাম কৰা গা ধুই আহাগৈ তো মই বোলো টাইমো হৈ গ'ল গা ধুই আহোঁ আৰু এইফালে আমাৰ বেবী আহি আছে স্কুলৰ পৰা এনেইতো মই যেতিয়া কেতিয়াবা হেৰি কি কয় মই টোপনিত থাকোঁ তেতিয়া তাই আহে আৰু চাওকচোন তলফালে মোৰ কৰি আহি আছে বেবী বেবী নহয় জানো দৌৰি আহা দৌৰ আজি কি খালা স্কুলত বিদায় আছিলে মই কোৱা নাইতো মই আজি এইফালে গৈছিলোঁ নহয় বাবু মই তাৰপিছত যিছোঁ তোমাক চাই আহিছোঁ তুমি স্কুলৰ বাৰাণ্ডাত আড্ডা মাৰি আছা আড্ডা মাৰি আছোঁ অঁ ছোৱালীকেইজনীৰ লগত আজি বস্তুটো ৰ'দ ওলোৱা নাই তুমি কি আছে বতৰটো পূৰা তই মই অলপ এতিয়া ঘাঁ ধুই লওঁ গা ধুই তাৰপিছত একেবাৰে আপোনালোকক লগ পাই আছোঁ মই গা পা ধুই আহিলোঁ গা পা ধুই আহি চালোঁ মামীয়ে বনাই আছে বনাই ষ্টাৰ্ট কৰিলে আৰু মই বনাম আৰু কালি জানেনে মই কালি জেতুকা লগাইছিলোঁ চাওচোন হাতত আমাৰ জেতুকা আঙুলিত থাকিলে ইমান বেছি ধুনীয়া লাগে নহয় হাতকেইটা চাই বহুত মৰম লাগে কালি মুনুৱে ধুই আহিছিলে তাৰপাছত মই মনতে নাছিলে ৰাতি ঘৰত শুই গৈছোঁ তাৰপিছত শোৱা মনত পৰিছোঁ অ' জেতুকা আছে
তারপরে উঠি আগো লাগালো বেশি টাইম হে রাখা নাছিল জাস্ট 15 মিনিট হব থাকে 15 মিনিট কম হব নেকি তখন কালাটি মান দিতে দিন আহিছে আর মই বনাম পিঠা ট্রাই করি মই হয় না নাই আর এই ফালে আমার জেঠা বগুড়ি পাড়ি আছে এত কি দা আছে নেকি না কটারি ও কাশি আছে জেঠা ইমান বগুড়ি দি কি করে বার বগুড়ি কোনেও না খায় পাৰা পাৰা পাৰক মই লৈ যাম ঘৰত আচলতে তাৰমানে কি জানা পিঠাটোত দুই মূৰে হে চামাই এই যে তাতে খোলাত থাকোতে চামুচখন দি দুই মাথা এবাৰ মাৰি পেলাই ডক্টৰ আজি যোৱা কথা আছিল নগ'ল নগ'ল আচলতে হাত দিয়া অঁ হাত দি দিব বাছ এতিয়া দুই মাথা বাছ এই দুইটো কি লাগে জুইডাল লগাই দি আকৌ নহ'লে কান্দিব নহ'লে আকৌ কান্দিব লাগিব এইডাল দি দিয়া তোমাৰ ভৰি চব কথা নহয় এইডাল বোম ফুটা নিচিনা হ'ব তেতিয়া এইখিনি চেনিয়ে তিলে মিক্স কৰাৰ কাৰণে এনেকুৱা হৈছে ন কালাৰটো ৰাজা অ ৰাজা ৰাজা এখন আগলে এই বিলকিছ বা এখন লা যদি খা এনেকৈ খাখা নেকি ৰাজা ইয়াক কি তিল পিঠাত দিব কাৰণে নেকি তাকে চাওঁ যদি হয় মাম্মি পিঠা লুটি খাই গ'ল টেকেলিকে অতাই ল'ব লাগিছিল যা তো এইফালে আমি আগফালে বহি আছো বাৰাণ্ডাত আৰু বায়ে মোৰ ব্লগ চাই আছে মাত্ৰ মই ব্লগ আপলোড কৰিলোঁ আৰু বায়ৰ গাটো বেয়া কেনেকুৱা লাগি আছে নমাহৰ ভিতৰত নমাহ নেকি নমাহৰ মূৰত বাবু কয় আৰু একো নাখায় ব্লাড প্ৰেচাৰটো হ'ব একো নাখায় আৰু এইফালে মামীয়ে পিঠা লৈ আহিলে মই বনাইছো মামী ন বহুত কেইটা মই বহুত কেইটা বনালোঁ ত্ৰিছটা বনালোঁ মই ত্ৰিছটা বনালোঁ বা আজি ফাৰ্ষ্ট তো বনাই মই বায়ে ফোন কৰিছে আহি গ'লোঁ এই কৃষ্টি খাবৰ কাৰণে আৰু তো আপোনালোকে বাৰ কাৰণে দোৱা কৰিব যাতে বায়ে সোনকালে আৰু মানে গাটো ভাল হৈ যায় আৰু এনেই যদি আজিৰ দিনটো চাব আজিৰ দিনটো যদি বায়ে মানে গাটো ঠিক হৈ যায় তো নাযায় আৰু যদি এনেকুৱা গাটো একেই থাকে চেম তো কালি মানে নগাঁও যাব ডক্টৰ দেখাবৰ কাৰণে তো আজি ব্লগটো ইয়াতে সামৰণি মাৰোঁ আৰু আজি ব্লগটো চাই ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এটা কৰি দিব আৰু যোনজনে মোৰ চেনেলটো নতুনকৈ ভিজিট কৰিছে যদি মোৰ চেনেলৰ ব্লগকেইটা চাই ভাল লাগে দেন প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব বাই বাই